ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত ৰাখিছে। যোৱাকালি নিশা এগৰাকী 8 বছৰীয়া শিশুৰ মৃতদেহ উদ্ধাৰক লৈ অঞ্চলটোৰ এক চাঞ্চল্যক পৰিৱেশৰ বিৰাজ কৰিছে। মৃতদেহটো বৰপেটা ৰোডৰ সমীপৰ জাখলিৰ পাৰৰ নিবাসী খগেন চৰকাৰৰ কইনা নিকিতা চৰকাৰ বুলি চিনাক্ত কৰা হৈছে। ঘটনা সন্দৰ্ভত শিমলাগুৰি আৰক্ষীয়ে তদন্ত কৰি নিশা কণমানিজনৰ জনীৰ মৃতদেহটো উদ্ধাৰ কৰে। মৃতদেহটো জাখলিপাৰৰ জ্যোতিনগৰৰ মোহন মাছৰ নামৰ লোক এজনৰ ঘৰত ভাৰতীয় হিচাপে থকা বিদ্যুৎ চৰকাৰৰ ৰুমৰ পৰা উদ্ধাৰ হৈছে। আৰক্ষীয়ে এই সম্পৰ্ক তদন্ত আৰম্ভ কৰিছে। পুনৰবাৰ জনাইছো, যোৱাকালি নিশা এগৰাকী 8 বছৰীয়া শিশুৰ মৃতদেহ উদ্ধাৰক লৈ অঞ্চলটোত এক চাঞ্চল্যক পৰিৱেশৰ বিৰাজ কৰিছে। মৃতদেহটো বৰপেটা ৰোডৰ সমীপৰ জাখলিৰ পাৰৰ নিবাসী খগেন চৰকাৰৰ কন্যা নিকিতা চৰকাৰৰ বুলি চিনাক্ত কৰা হৈছে। ঘটনা সন্দৰ্ভত শিমলাগুৰি আৰক্ষীয়ে তদন্ত কৰি নিশা কণমানিজনৰ মৃত্যু দেহটো উদ্ধাৰ কৰে। মৃতদেহটো জাখলিপাৰৰ জ্যোতিনগৰৰ মোহন মাছৰ নামৰ লোক এজনৰ ঘৰত ভাৰতীয় হিচাপত থকা বিদ্যুৎ চৰকাৰৰ ৰুমৰ পৰা উদ্ধাৰ হৈছে। আৰক্ষীয়ে এই সম্পৰ্কত তদন্ত আৰম্ভ কৰিছে। ঘটনাটোকে দুপৰা টাইমত মোৰ লগতে ভাত খাইছে আপিটোৱে। মোটামুটি 3টা বজাত মই গাড়ী ওলাই লৈ গেলোঁ, গুচি গেলোঁ আৰু তাকো ঘৰৰ পিনে পঠাই দিলোঁ। তাৰপিছতো মই গাড়ী চলাই আছোঁ। এইটো আপোনাৰ এই আপোনাৰ 3টা বজাত ওলাই গৈছিলোঁ মই কালিৰ এইটো। তাৰপিছততো মোক মোটামুটি 7টা বজাত ফোন কৰিছে এই ঘৰৰ পৰা, কয় সি তোমাৰ লগত আছে নেকি। কৈছোঁ মোৰ লগততো নাই নহয় ছোৱালী, এইখিনিয়ে। তাৰপিছত মই বিচাৰ কৰিলোঁ, ক'তো নাপালোঁ। এইটো এইটোতো মই ক'ব নোৱাৰিলোঁ, নাই দেখা নাই এতিয়া মই। আর আহি থাকে ইয়াতে জানে খেলা খেলি করে। হ্যাঁ, এটো মোহন মাস্টারের ঘর। ভাড়াটার নাম হল ই নাম তো বিট্টু, এই আপনার বাণিজ্য কাম করে। ভাড়াত থাকে। আমার নাম খগেন, খগেন সরকার। 8 বছর স্কুলত পড়ি আছে, 1ত আছে। এই যে এলপি জলের টেঙ্কি। হ্যাঁ, ছোৱালী তো এনে আহিয়ে থাকে, দেখুন আপ ডাউন করিয়ে থাকে। তার লড়া এটা আছে, তার লগত খেলা খেলি করে থাকে। ঘটনাটোকে এই দুপুরা টাইমত মোর লগতে ভাত খাইছে আপিটোই। মোটামুটি 3টা বজাত ময়ো গাড়ি ওলাই। এই খবরটো সৈতে ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। চাই থাকিব প্ৰতিটো মুহূৰ্তৰ খবৰ বাবে পি আই নিউজ ৰাইজৰ দ্বাৰা। ৰাইজৰ বাবে ধন্যবাদ।